আজি মই এনেকুৱা এটা ৰেমেডি লৈ আহিছোঁ যি আমাৰ স্কিনখনত ইনষ্টেণ্ট গ্ল' অনাত সহায় কৰিব। যদি আমাৰ স্কিনখনত যিকোনো ধৰণৰ সমস্যা হৈছে তেনেহ'লে আজি এই ৰেমেডিটো ব্যৱহাৰ কৰি আপোনালোকৰ সকলোখিনি সমস্যা দূৰ হ'ব। আৰু আজি ব্যৱহাৰ কৰিম একদম ঘৰুৱা সামগ্ৰী, আপোনালোকৰ পাকঘৰত সকলোখিনি সামগ্ৰী এভেইলেবল থাকিব, নিশ্চয় মানে পাই যাব আপোনালোকে। আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। আৰু এইজোপা দেখিছেনে, এইজোপা হৈছে আমাৰ এল'ভেৰা গছ। আৰু এই এল'ভেৰা গছজোপা যদি আপোনালোকৰ ঘৰত নাইও তেতিয়াহ'লে আপোনালোকে এজোপা হ'লেও লগাবৰ কাৰণে চেষ্টা কৰিব। এই গছজোপা খুব বেছি ঔষধি গুণ সম্পন্ন হয় আৰু এই গছজোপা আমাৰ শৰীৰৰ কাৰণে যিমান বেছি উপকাৰী হয় সিমান বেছি আমাৰ স্কিনৰ কাৰণে, আমাৰ চুলিৰ কাৰণে উপকাৰী হয়। গতিকে এই গছজোপা এবাৰ লগাবলৈ আপোনালোকে চেষ্টা কৰিব। আৰু এই গছজোপা, এই দেখিছেনে হালধীয়া হালধীয়া যিটো জেল ওলাইছে, সেই জেলটো যোৱালৈকে আপোনালোকে অলপ দেৰি ৰখাই দিব। সেই জেলটো আমাৰ স্কিনৰ কাৰণেই হওক বা আমাৰ চুলিৰ কাৰণেই হওক বা আমাৰ শৰীৰৰ কাৰণেই হওক খুব বেছি অপকাৰী হয়। গতিকে মই আনি পেলাই ধুনীয়াকৈ ধুই লৈছোঁহি। আৰু এই এল'ভেৰা গছজোপা আপোনালোকে এবাৰ লগালে বহুত বছৰলৈকে ধুনীয়া হৈ থাকিব। গতিকে এবাৰ আপোনালোকে এই গছজোপা লগাই ল'ব, আপোনালোকৰ নিজৰ ঘৰত খুব বেছি প্ৰয়োজন হৈ থাকে আচলতে। আৰু ইয়াৰ দেখিছেনে কিমান বেছি জেল সোমাই আছে, এই জেলবোৰেই গৈ পেলাই দোকানত যিখিনি বিক্ৰী কৰে সেই জেলখিনি বনাই লয়, কিন্তু তাত অলপ হ'লেও কেমিকেল মিক্স কৰে। কিন্তু এয়া আমি একদম ঘৰৰ ব্যৱহাৰ কৰিছোঁ, গতিকে কোনো ধৰণৰ কেমিকেল মিক্স নাই। আৰু এতিয়া মই মাজে মাজে দুফাল কৰি ল'লোঁ, দেখিছেনে কি ধুনীয়াকৈ জেল সোমাই আছে। আৰু আমি ইয়াত লৈ লৈছোঁ, দেখিছেনে সকলোখিনি বস্তু আমাৰ ঘৰতে আপোনালোকে পাব, একদম মানে পাকঘৰত সোমাই গ'লে ধুনীয়াকৈ আপোনালোকে বস্তুখিনি পাই যাব। আৰু ইয়াতে আমি লৈছোঁ কি কি, বেচন লৈছোঁ, চাউলৰ গুড়ি লৈছোঁ, আৰু অলপমান কফি লৈছোঁ, আৰু এক চিকুটমান হালধি লৈছোঁ। এইকেইটা বস্তু আমাৰ প্ৰয়োজন হ'ব। আৰু গোটেইকেইটা বস্তু আমাৰ স্কিনৰ কাৰণে খুবেই বেছি উপকাৰী। যদিহে আপোনালোকৰ ওচৰত যদি কফিটো নাথাকে তেতিয়াহ'লে কফিটো স্কিপ কৰিব, অৰ্থাৎ আপোনালোকে চেনিও দিব পাৰে, কিন্তু কফি হ'লে বেছি ভাল হয়। কফি আমাৰ স্কিনখন খুব ধুনীয়াকৈ মানে ক্লিন কৰে, আমাৰ স্কিনখন ব্ৰাইট কৰাত সহায় কৰে। কফি আপোনালোকৰ স্কিনখনত যেতিয়া লগাব তেতিয়া আপোনালোকৰ স্কিনখন এটা বিৰাট ধুনীয়া গ্ল' আহি যায়, মানে আপোনালোকৰ স্কিনখন আপোনালোকে বিশ্বাস কৰিব নোৱাৰিব। আৰু কফি লগাই চাব, নিশ্চয় ৰিজাল্টটো পাব। যিসকলে কফি ব্যৱহাৰ কৰিছে সেইসকলতো ক'বই নালাগে, গম পায় আপোনালোকে। গতিকে এইখিনি আমাৰ সামগ্ৰী লাগিব, আৰু আমি কেনেকৈ ব্যৱহাৰ কৰিম সেইখিনিও চাই যাব। আৰু যদিহে ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব যদি কৰা নাই তেনেহ'লে কৰি দিব, আৰু ছাইডতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'ৰ প্ৰতিটো ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায়। আৰু ইয়াত দেখিছে নহয় জেলখন মই লৈ লৈছোঁ, এতিয়া মই তাতে গোটেই বস্তুখিনি দিম। আৰু বস্তুখিনিতো দিলেই নহ'ব, আৰু কেনেকৈ ইউজ কৰিম, আমি কিমান দেৰি ইউজ কৰিম সেইখিনিও আপোনালোকে চাই থাকিব। এতিয়া দেখিছেনে এয়া ধুনীয়াকৈ মই বস্তুখিনি তাতে দি ল'ম। এল'ভেৰা জেলে আমাৰ স্কিনত হোৱা ছানটেনৰ সমস্যাখিনি নাইকিয়া কৰাত সহায় কৰে। যিসকলৰ পিম্পলছ হৈছে, এথনিকৰ প্ৰব্লেম হৈছে বা পিগমেণ্টেশ্যনৰ সমস্যা হৈছে, তাৰ লগত যুঁজিবলৈ এল'ভেৰা জেলে বহুত বেছি সহায় কৰে। আৰু এই ৰেমেডিটো আপোনালোকে সকলো লোকে ব্যৱহাৰ কৰিব পাৰে, আৰু মানে যিকোনো ধৰণৰ স্কিনৰ লোকে ব্যৱহাৰ কৰিব পাৰে, ড্ৰাই স্কিন, অইলি স্কিন, চেঞ্চিটিভ স্কিন, নৰ্মেল স্কিন, সকলো লোকে ব্যৱহাৰ কৰিব পাৰে। আৰু বিশেষকৈ যিসকলৰ অইলটো ওলাই থাকে সেইসকলে এই ৰেমেডিটো ইউজ কৰিব পাৰে, খুব বেছি ভাল হয়। এল'ভেৰা জেলে আমাৰ যি এক্সট্ৰা অইলবোৰ নাইকিয়া কৰাত সহায় কৰে, গতিকে তেওঁলোকে ধুনীয়াকৈ ইউজ কৰিব পাৰে, কোনো কথা নাই। আৰু আপোনালোকে এইটোৰ ডেইলি বেছতো ইউজ কৰিব পাৰে বা দুদিন তিনিদিনৰ মূৰে মূৰে ইউজ কৰিব পাৰে, আপোনালোকে নিজৰ সুবিধামতে লগাই চাব আৰু খুব বেছি ভাল ৰিজাল্ট পাব আপোনালোকে। আৰু গোটেই বস্তুখিনি আমাৰ এল'ভেৰা জেলডোখৰত লগাই ল'লোঁ, আৰু তাৰপিছত আমাৰ মুখখনত ধুনীয়াকৈ ৰাব কৰিছোঁ, ওপৰৰ পৰা তললৈ কৰি, ওপৰৰ পৰা তললৈ কৰি ধুনীয়াকৈ আপোনালোকে মাছাজ কৰাৰ নিচিনাকৈ কৰি ল'ব। আৰু একেডোখৰত লগালে যিহেতু আমাৰ এল'ভেৰা জেলটোত শেষ হৈ যায়, গতিকে আকৌ এডোখৰ লগাই ল'ব লাগিব প্লেটখনৰ পৰা, আকৌ তাৰপিছত মুখখনত সানিব লাগিব। তেনেকৈ কৰি গোটেই মুখখনতে সানি ল'ম, আৰু এটা খুব ধুনীয়া মানে গ্ল' আহি যাব আমাৰ স্কিনখনত। আচলতে আমি যি পাৰ্লাৰলৈ গৈ পেলাই আমি যি ফেচিয়েল কৰোঁ বা ফেচপেক ব্যৱহাৰ কৰোঁ সেইখিনিতকৈ আমাৰ ঘৰুৱাভাৱে যিখিনি আমি কৰি থাকোঁ তাত আমাৰ বেছি ধুনীয়া ৰিজাল্ট পাওঁ, আৰু যি পইচা খৰচ নহয় আৰু বহুতখিনি বেনিফিটছ আছে আমাৰ। ইয়াত কোনো ধৰণৰ আমি কেমিকেল ব্যৱহাৰ কৰা নাই, গতিকে কোনো ধৰণৰ আমাৰ মানে প্ৰব্লেম হোৱাৰ চান্স নাথাকে।
গটিকে ধুনিয়াকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কোনো ধৰণৰ মানে ভয় কৰিব নালাগে কিবা হ'ব নেকি বুলি যদি আপোনালোকে মানে কোনোবা বস্তুতে শ্ৰুত নকৰে তেতিয়াহ'লে আপোনালোকে অকণমান লগাই চাব তেতিয়া আপোনালোকে নিজেই গম পাব নহ'লেও অলপ দেৰি ৰাখি পেলাই আপোনালোকে মুখখন ধুই দিব আৰু এতিয়া দেখিছেনে ধুনীয়াকৈ মই মানে লগাই লৈছোঁ এলোভেৰা জেলখিনি যিহেতু মানে অলপমান লাগি লাগি ধৰে গতিকে অকণমান প্ৰব্লেম হয় আৰু কিন্তু উপায় নাই তেনেকৈ মানে লগাই ল'ব লাগিব আৰু একো দিগদাৰ নহয় ধুনীয়াকৈ লগাই ল'ব পাৰে আৰু এনেকৈ কৰি মাছাজ কৰা নিচিনাকৈ কৰি তাৰপিছত ধুনীয়াকৈ মই হাতখনেৰে অলপমান মাছাজ কৰি দিম প্ৰায় 10 মিনিটমান সময় ধুনীয়াকৈ মাছাজ কৰি দিলেই হ'ব কফি আমাৰ স্কিনখন ডাৰ্ক স্পট আঁতৰাত সহায় কৰে বিশেষকৈ কফি আমাৰ স্কিনখন টাইট কৰাত সহায় কৰে কফি আমাৰ স্কিনখনত যিটো বয়সৰ চাপ পৰে সেইটোত বাধা দিয়ে গতিকে কফি আমাৰ খুব বেছি ভাল হয় আমাৰ স্কিনখনৰ কাৰণে আৰু কফি আমাৰ স্কিনখনত খুব ধুনীয়াকৈ স্ক্ৰাব কৰাত সহায় কৰে আচলতে কফিৰ যিটো গোটা গোটা থাকে সেই গোটা গোটাখিনি আমাৰ যিখিনি নাকৰ ওচৰত বা ঠোঁটৰ ওচৰত ব্লেক হেডছ হোৱাইট হেডছৰ প্ৰব্লেম থাকে সেইখিনি নাইকিয়া কৰাত সহায় কৰিব গতিকে কফি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু যদিহে আপোনালোকৰ ওচৰত কফি নাথাকে তেতিয়াহ'লে আপোনালোকে অলপমান চেনি ব্যৱহাৰ কৰিব পাৰে আৰু বেচন হালধিৰ কথাটোতো ক'বই নালাগে বেচন হালধি আগৰ দিনৰ পৰা আমাৰ ব্যৱহাৰ হৈ আহিছে মুখখন বগা কৰাৰ কাৰণে দাগ নাইকিয়া কৰাৰ কাৰণে সেই আগৰ দৰে বৰ্তমান সময়তো আমাৰ বেচনে স্কিনখনৰ সকলোখিনি সমস্যা আচলতে দূৰ কৰে আৰু মোৰ যেতিয়া 10 মিনিট হৈ গ'ল আৰু তেতিয়া মই মুখখন ধুনীয়াকৈ ধুই আহিছোঁ দেখিছেনে খুব ধুনীয়া এটা গ্ল' আহে আচলতে ইয়াৰ পিছতে আমি আৰু এটা ষ্টেপ কৰিম সেই ষ্টেপটো আপোনালোকে খুব জৰুৰী হয় গতিকে এয়া দেখিছেনে মই যিকোনো এফাল কাটি লৈছিলোঁ সেই ফালটো এলোভেৰা জেলখন লৈছোঁ আৰু মুখখনত ধুনীয়াকৈ সানিম আৰু যদি আপোনালোকৰ ওচৰত এই জেলটো নাই তেতিয়াহ'লে কিনা জেলটোৰ লগত বাতিত আপোনালোকে মিক্স কৰি ল'ব এই গোটেই ফেচ পেকৰ নিচিনা আপোনালোকে বনাই ল'ব তেনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে খালি শেষৰ সময়ত আপোনালোকে গোলাপ জল নহ'লে আপোনালোকে এলোভেৰা জেল এনেকৈ কৰি আপোনালোকে মুখখনত লগাই ল'ব এলোভেৰা জেলত যিহেতু বহুত পৰিমাণে পানী থাকে সেয়ে আমাৰ শৰীৰৰ কাৰণে বহুত বেছি উপকাৰী হোৱাৰ লগতে আমাৰ ছালৰ কাৰণেও খুব বেছি উপকাৰী ছালত যিবোৰ দাগ থাকে ধৰক কিছুমান গুটি উঠি পেলাই চিন থাকি যায় বা কিছুমানৰ বসন্ত উঠি দাগ থাকি যায় বা অলপ কিছুমানৰ ঠোঁটৰ ওচৰত ক'লা হৈ থাকে কিলাগতিৰ ওচৰত ক'লা হৈ থাকে সেই ক'লা ক'লা যিখিনি দাগ থাকে সেইখিনি নাইকিয়া কৰিবলৈ এলোভেৰা জেলে খুব বেছি সহায় কৰে গতিকে আপোনালোকে এলোভেৰা জেলটো লগাবই আৰু যদিহে নাই আপোনালোকে নিশ্চয় এজোপা গছ ৰুই ল'ব আৰু লগাবলৈ চেষ্টা কৰিব খুব ধুনীয়া ৰিজাল্ট দিব আৰু এতিয়া মই এনেকৈ লগাই থৈ দিম ধুবলৈ প্ৰয়োজন নাই যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে এঘণ্টাৰ পিছত ধুই দিব গতিকে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে বাই